ল'ৰা ছোৱালী ডাঙৰ হ'লে ভাল হ'ব নে বেয়া হ'ব সেইটো নিৰ্ভৰ কৰে মাকজনীৰ ওপৰত। আৰু এইটো সংস্কাৰেৰে শিল্পী যে এদিন ভাল হ'ব মই আশা কৰা নাই। আচলতে মোৰো আপোনাৰ এই অৱস্থাটো দেখি ভাল নালাগে। নালাগে আপুনি আৰু ইমান কষ্ট সহ্য কৰিব। আজিৰ পৰা আপুনি সেইখন বিছনাতে শুব। কিন্তু গুনগুন তুমি একো নহয়, একেলগে একেখন বিছনাত শুলেও এতিয়া আমাৰ মাজত যথেষ্ট বুজাবুজি আছে। আপুনি মা হবলৈ ওলাইছে, আপোনাৰ তিনি মাহৰ সন্তান আছে, ইমান কেয়াৰলেছ হলে কেনেকে হব? কি হৈছে মেম, ভালকে বুজাই কওকচোন। তেখেতৰ ব্লাড প্ৰেছাৰ কম আছে, সেইকাৰণে মূৰ ঘূৰণি হৈ আছে। আপুনি এইটো সময়ত নিজৰ কেয়াৰ ল'ব লাগে, আইৰণ ভিটামিন এইবোৰ বস্তু ভালকে খাব লাগে। আপুনি কি ভালদৰে খোৱা বোৱা নকৰে নেকি? মইতো তেওঁক সদায় কওঁ খোৱা বোৱা কৰিবলৈ, কিন্তু অনা বস্তু অনা হিচাপতে থাকে, মুখতে নিদিয়ে। এতিয়া গম পালা? এনেকে হলে নহব, কিন্তু নৰ্মেল বেবী যদি জন্ম দিব মন আছে তেতিয়াহ'লে ভালকে খোৱা বোৱা কৰিব লাগিব। হ'ব, আপোনাক মই ফোন কৰিম, এখেতে ভালদৰে খাইছেনে নাই আপুনি মোক ৰিপৰ্ট দিব। যিহেতু কেছটো মই চাম, মোৰো দায়িত্ব আছে, দিয়কচোন। হ'ব মেম, মই আপোনাক ফোন কৰিম। ইয়াতে মেডিচিন কেইটা লিখি দিছোঁ, ৰেগুলাৰ খোৱা। ঠিক আছে। গুড মৰ্ণিং ছাৰ। ছাৰক ইমান ধুনীয়াকৈ মাত দিলোঁ, একো গুৰুত্বই নিদিলে, মুখখন দেখিতো খং উঠি থকা যেন লগা নাই, আনন্দতে আছে নে কিবা কথাত বেছিকৈ ফূৰ্তি লাগি আছে নেকি বাৰু জানো? পলা, মোৰ খুব পানী পিয়াহ লাগিছে, পানী পাম নেকি? ৰবা, জোৰে তোৰে পানী খাব নোৱাৰি নহয়, পানীয়ে বহুত বেমাৰৰ কাৰণ। মই এটা কাম কৰোঁ, পানী এবটল কিনি আনো, তুমি ইয়াতে অকণমান ৰখা। কিন্তু কোনো কিন্তু নাই, মই এই যাম এই আহিম, মই অট' এখনো ঠিক কৰি আহোঁ, ৰবা। ছাৰ হয় কিয়া কওক, সোমাই আহোঁতে ইমান ধুনীয়াকৈ মাত খাৰ দিলোঁ নে আপুনি কিবা চিন্তাত বিফুৰ আছে নেকি? কেতিয়া? ভাল হ'ল, তাৰমানে এতিয়া মই বুলিও গম নাপালে। আজি একচুৱেলি মানে মই বুজিছোঁ, এতিয়া ভাল খবৰটো কওক। কি ভাল খবৰ? আপুনিহে ক'ব। তেনেকুৱাটো একো নাই। নে ফেমিলি আগবঢ়োৱাৰ কিবা প্লেনিং কৰিছে? গুৱাহাটীৰ পৰা ঘূৰি অহাৰ পাছত কিবা এটা যে ভাল খবৰ শুনিম সেয়া খাটাং আছিলোঁ, পিছে সেয়া এতিয়া আপোনাৰ মুখখনত দেখিয়ে স্পষ্ট হ'ল। হয় কিয়া, আপুনি বহকচোন। তাৰমানে ক'ব ক'ব বিচাৰিছে যদি কওক। আপুনি ঠিকেই কৈছে, বিয়াৰ পাছত পতি পত্নীক বুজিবলৈ দুয়োৰে কিছু সময় লাগে। হয়, আৰু সেইখিনি সময়ত দুই দুয়োকে সময় দিয়াটো খুবেই প্ৰয়োজন। হয় আকৌ, পিছে ভাল খবৰটো কওক। ভাল খবৰটো হ'ল মই আৰু গুণগুণ আমি দুই দুয়োকে বুজিবলৈ আৰম্ভ কৰিছোঁ। অকল সেইটোৱে নে? তাৰমানে আপোনালোকে ইজনে আনজনক বুজোতেই ছমাহ সময় লাগিল। যি দেখিছোঁ আপোনাৰ সংসাৰৰ ৰথখন আগবাঢ়োতে অকণমান সময় লাগিব। মানে আপুনি গুৱাহাটীৰ পৰা ঘূৰি আহোঁতে ভাবিছিলোঁ এইবাৰ ডক্টৰে ডেট এটা ফাইনেল কৰিব, পিছে আপোনাৰ দ্বাৰা নহ'ব। ছাৰ, মতা মানুহৰ ইমান ধৈৰ্য বেয়া, কিন্তু আহোঁ। শইকীয়াই যে কি কয়। হ'ব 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 হ'ব, চাকি জ্বলালা? জ্বলালোঁ। চাকি গছ সদায় এনেকৈ জ্বলাই থাকিবা, তোমাৰ এই সংস্কাৰবোৰ দেখি সঁচাকৈ মোৰ খুব ভাল লাগে। দেউতাৰ এতিয়া কেনে, ভাল পাইছেনে? ভালেই, ফোনহে কৰা হোৱা নাই।
ফোন এটা কৰিলে দেউতাক কবা আবেলিলৈ তোমালোকৰ ঘৰত এপাক মাৰিম বুলি। হয় নেকি? তেখেতৰ সেই কথাটো শুনাৰ পিছত খবৰ লোৱাই নহ'ল নহয়, কাৰণ যি সময়ত কাবেৰী আহি ওলাল সেয়ে ভাবিছো আজি আবেলিলৈ এপাক মাৰিম। ঠিক আছে দেউতা, যাব। আপুনি গ'লে দেউতায়ো বহুত ভাল পাব। নিশ্চয়। ঠিক আছে দেউতা, মই এতিয়াই মাক ফোন কৰি জনাম। এটা কাম কৰো নেকি, ৰঞ্জনক বাৰু কথাবোৰ কৈ দিওঁ নেকি? নালাগে, কোনো দৰকাৰ নাই। তাই এনেই টেনশ্যনত আছে আৰু টেনশ্যন নিদিব। মই সিদ্ধাৰ্থদাক ফোন কৰিছিলোঁ, সিদ্ধাৰ্থদা আহিম বুলি কৈছে। সিদ্ধাৰ্থদা অহাৰ পাছত আপুনি তাৰ লগতে সিহঁতৰ ঘৰৰ পৰা এপাক আহিবগৈ। ৰুণ আহিলে কিজানি সমস্যাবিলাকৰ সমাধান হয়েই। তাই বৰ্তাক কথাবিলাক বুজালে বৰ্তাই বুজিবও পাৰে। ময়ো তাকে ভাবিছোঁ, তাই বুজালে হয়তো দেউতাকে বুজিব কথাবোৰ। বৰমা, ইফালে জুই জ্বলি আছে, কুকাৰ উঠাওক। হেল্ল' হেল্ল' পৰী, অৰুণ তই ক'ত আছ? মই তহঁতৰ ঘৰতে আছোঁ। ভালেই হ'ল দে তোক পালোঁ। শুনচোন, দেউতাক মই কালিৰ পৰা ফোন কৰি আছোঁ, ফোনটো ছুইচ অফ দেখোন। দেউতা ঠিকে আছে তো? আছে আছে, ঠিকে আছে, তই চিন্তা নকৰিবি। অ শুন, কথা এটা ক'বলৈহে মই ফোন কৰিছোঁ। আজি শহুৰ দেউতা আমাৰ ঘৰলৈ যাব, দেউতাৰ খবৰ ল'বলৈ। মৃত্যুকৰ দেউতাক? অঁ। তই শুনচোন, মাক অকণমান ৰন্ধা বঢ়াত সহায় কৰি দিবি কিন্তু দেই। অঁ ঠিক আছে। আচলতে মোৰ তোৰ লগত কথা এটা আছিলে। কি কথা? এতিয়া নকওঁ দে, পাছত ক'ম, ইমান ইম্পৰ্টেণ্ট নহয়। হ'ব দে তেতিয়াহ'লে, ৰাখোঁ। শিক্ষক হ'লোঁ কিন্তু নিজৰ ছোৱালীক আদৰ্শ দিব নোৱাৰিলোঁ। এই বুঢ়ী কি হ'ল মোক বুজাই কচোন। আচল নাটকখন এওঁৱেই ৰচনা কৰিছিল। কাবেৰী বাইদেউ আজিকালি বান্ধৱী কোন জানেনে নাই? নতুনকৈ আৰম্ভ হৈছে বেলেগ দোস্তি। কোন? দাদালৈ যে বিয়া পাতিবলৈ চাইছিল, দাদাৰ অফিচত কাম কৰা শৰ্মিলা। বিয়া হোৱাৰ আজি ইমান দিন হ'ল, এই মানুহজনী মৰিলো নে জীয়াই আছো ইমান দিন হ'ল বোলো খবৰ এটাকে লওঁচোন। জোঁৱাই ফুৰাবলৈ নিয়াটো দূৰৰে কথা, বোলে খবৰ এটাকে এবাৰ লওঁচোন। নহ'লেনো এই বুঢ়া কালত ইখন গাড়ীৰ পৰা সিখন গাড়ী বদলাই বদলাই এইখিনি পাবহি লাগেনে? আচলতে বাইদেউ, বাইদেউ চেলাবলৈ আহিছো। হেৰ মানুহ তহঁতহে আছ নেকি? বেলেগ মানুহৰ আৰু সমস্যা নাই? আৰু এই ই ই প্ৰভাত ক'ত আছে? তেখেত ভিতৰতে আছে। অঁ এ ভালেই হ'ল দে, এই তাক মোৰ কেইটামান কথা ক'বলগীয়া আছে, ব'ল। তুমি এইখন ফটো? অঁ, তুমি মাক হবলৈ ওলাইছা, গতিকে মই ভাবিলো এই ৰুমটোত এনেকুৱা এখন ফটো খুবেই প্ৰয়োজন। মই ঠিকেই কৈছোনে? তুমি মোৰ মনৰ কথাবোৰ বুজি কেনেকৈ পালা? ক'ব নোৱাৰো, আইডিয়াটো মোৰ মনলৈ আহিল, ভাবিলো তোমাৰ পছন্দ হ'ব, ক'ৰবাত চাগে মই তোমাৰ মনটো বুজি পাওঁ। পলাশ, তুমি হঠাৎ ইমান সলনি হ'লা। গুণগুণ চোৱা,
তুমি যদি মাক হবলৈ ওলাইছা মইনো তোমাক বাধা দিওঁ কিয়? তাৰ উপৰি ঘৰখনত মানুহ বুলিবলৈ দুটাই, এতিয়া দুইটা যদি দুটা মতত চলোঁ তেনেহ'লে এই ঘৰখন জানো ঘৰ হৈ থাকিব, কেতিয়াও নাথাকে। সেইকাৰণে মই তোমাৰ লগত আছোঁ। আই লাভ ইউ পলাশ। আই লাভ ইউ টু। কিয় অশ্ৰুৱে এক্সিডেণ্ট এটা হৈছে বুলি কৈছিল? ইমান ডাঙৰ ঘটনা যে ঘটি গ'ল, বায়েকজনী হৈ মই খবৰ এটা নাপালো। তহঁত কি মানুহ? এৰা দে, এইটো ঘটনাতে ৰঘুনাথে সংসাৰ সাগৰ পাৰ কৰা হলে মুক্তি পালোহেঁতেন। ই কথাবোৰ কিয় এনেকে কৈছে? নাই মানে বাইদেউ, আপুনি কাপোৰ কানিবোৰ সলাই লওকচোন, পাছে পৰেও কথা পাতিব পাৰিব। তই ভাল সময়তে আহিছ, মানুহৰ সুখ দুখৰ সময়ত কাষত থকা জনহে আচলতে প্ৰকৃত মানুহ। তই আমাৰ সুখৰ সময়তো আছিলি আৰু এতিয়া দুখৰ সময়তো থাক, অন্তত সান্ত্বনা দিব পাৰিবি। প্ৰভাত, আপুনি অলপ মনে মনে থাককচোন, বাইদেউ এইমাত্ৰ আহিছে, কিবা ক'ব লগা থাকিলে পিছতো ক'ব পাৰিব। বুজিছোঁ, ঘৰখনত কিবা এটা কেৰুণ লাগিছে। এই এই গুণগুণহঁতৰ খবৰ কিয়? ভাল, তেনেহ'লে সমস্যা ক'ত? কিন্তু তহঁতৰ মুখকেইখন দেখিয়ে গম পাইছোঁ কিবা এটা ঘটনা ঘটিছে। কম, মই তোক সকলো কথাই ক'ম, কোৱাত আপত্তি নাই, কিন্তু তই হজম কৰিব পাৰিবিতো? এইবোৰ কৈছে কি? মানুহক যেতিয়া চাৰিওফালৰ পৰা সমস্যাই বেৰি কৰি ধৰে তেতিয়া বোলে মানুহৰ মুখৰ মাত নাইকিয়া হৈ যায়। ধৰি ল, মোৰো তেনেকুৱাই হৈছে। প্ৰভাত, তোৰ কি হৈছে কচোন? গম পাবি ৰ, দুদিন পিছত যেতিয়া ভাইৰক মানুহে লেই লেই চেই চেই কৰিব, ঘৃণ কৰিবলৈ ল'ব, তেতিয়া সকলো গম পাবি। অশ্ৰু, কথাটো কি মোক কচোন? ছোৱালী জন্ম দিলোঁ, কিন্তু সঁচা অৰ্থত এজনী ছোৱালীকো সংস্কাৰ দিব মই নোৱাৰিলোঁ। শিক্ষক হ'লোঁ, কিন্তু নিজৰ ছোৱালীক আদৰ্শ দিব নোৱাৰিলোঁ। এইবোৰে কি হ'ল মোক বুজাই কচোন? আচল নাটকখন এৱেই ৰচনা কৰিছিল। অ'ব, আপুনি বাৰু এইবোৰ কাম কিয় কৰিব লাগে কওকচোন, চাওঁ মোক দিয়ক। নাই নালাগে, এতিয়া এইখিনি কাম মই ঘৰতো কৰিছিলোঁ, এতিয়াও কৰিব পাৰিম। কাপোৰখিনি মেলোতে আৰু তুমি মোক সহায় কৰি দিব লাগে। তথাপিও মোক দিয়ক, দাদাই দেখিলে মোকহে বেয়া পাব। হে, কিয় বেয়া পাব? মই কম নহয়। অ'ব, কালি কথাখিনি আধৰুৱা হ'ল নহয়। কোনবোৰ কথা? কিয়, কাবেৰী বাইদেউ কথাটো? কাবেৰী? অ' কোৱাচোন। কাবেৰী বাইদেউ আৰু ভিন্দুৰ মাজত ডিভোৰ্চ হোৱাটো খাটাং, জানেনে নাই? কি? মই পাতি থকা শুনি থাকোঁ যে এইজনী বিয়া হৈ গৈছিল, ভালেই হৈছিল, এতিয়া মানে ঘৰত মিছামিচি অশান্তিহে। হ'ব মইনা, তুমি আৰু এইবিলাক কথা বেলেগক গৈ নক'বা, নহ'লে পাছত সকলোৱে তোমাকহে দুখিব। ঠিকেই, কাবেৰী বাইদেউ আজিকালি বান্ধৱী কোন জানেনে নাই? নতুনকৈ আৰম্ভ হৈছে বেলেগ দোস্তি। কোন? দাদালৈ যে বিয়া পাতিবলৈ চাইছিল, দাদাৰ অফিচত কাম কৰা শৰ্মিলা, তাই আৰু কাবেৰী বাইদেউ বেলেগ বান্ধৱী। এইবোৰ সব তোৰ কাৰণে হৈছে, তই মাকজনী হৈ এনেকুৱা এটা কাম কৰিবলৈ বেয়া নালাগিলে? এনেকুৱা এটা সিদ্ধান্ত লোৱাৰ আগতে এবাৰ আমাৰ লগত আলোচনা কৰাৰ কথা নাভাবিলি? মোকতো এবাৰ ক'ব পাৰিলিহেঁতেন, মাক হৈ জীয়েৰক এই শিক্ষা দিছ তই, এনে বুলি জনা হলে এইখন ঘৰলৈ মই ভৰি দিবলৈ নাহিলো। নাহিবি, এইখন ঘৰলৈ কোনো আহিব নালাগে। কৈছ কি? কি শুনিছো মই? মই থকাৰ অৱস্থাত ঘৰখনত ইমান এটা ডাঙৰ ঘটনা ঘটি গ'ল, অথচ মই গম নাপাওঁ। বাহ,
কি আচৰিত! এইবোৰ মই কেনেকৈ সহ্য কৰোঁ? ইমান ডাঙৰ কথা এটা পেটত ৰাখি তহঁতে মোক বিদায় দিলি, আৰু আজি ছমাহে মোক খবৰ এটা দিব লাগে বুলি নেভাবিলি। তাৰমানে এইখন ঘৰৰ মই প্ৰয়োজনীয় মানুহেই নহয়, মিছাকে মোক বাইদেউ বাইদেউ বুলি চিঞৰি থাক। তই মোক ভুল নুবুজিবি, ময়ো কথাটো জনা বেছিদিন হোৱা নাই। এইবোৰ সব তোৰ কাৰণে হৈছে। তই মাকজনী হৈ এনেকুৱা এটা কাম কৰিবলৈ বেয়া নালাগিলে? এনেকুৱা এটা সিদ্ধান্ত লোৱাৰ আগতে এবাৰ আমাৰ লগত আলোচনা কৰাৰ কথা নেভাবিলি? মোকতো এবাৰ ক'ব পাৰিলিহেঁতেন, মাক হৈ জীয়েৰক এই শিক্ষা দিছ তই? এনে বুলি জনা হলে এইখন ঘৰলৈ মই ভৰি দিবলৈ নাহিলো। নাহিবি, এইখন ঘৰলৈ কোনো আহিব নালাগে। সকলোকে অহাটো মই বন্ধ কৰি দিম, কাৰণ এইখন আৰু ঘৰ হৈ থকা নাই, সকলো শেষ হৈ গ'ল। আপোনালোক সকলোৱে মোক ভুল বুজিছে। মনে মনে থাক তই, তই এনেকুৱা কাম কৰিবি বুলি মই ভবা নাছিলো। দুজনীকৈ ছোৱালী তই মোৰ খালি। বাইদেউ আপুনি, মনে মনে থাক, আজিৰ পৰা তহঁতৰ বাইদেউজনী মৰিল, আৰু কোনো দিন মোৰ লগত যোগাযোগ কৰিবলৈ চেষ্টা নকৰিবি। যি বাটৰে আহিছিলো সেই বাটৰে উভতি যাম। বাইদেউ, বাইদেউ শুনকচোন, তহঁতৰ লগত আৰু বাইদেউ সম্বন্ধ নাই। বাইদেউ আপুনি নাযাবচোন, তহঁতক ইমান মৰম কৰিছিলো, মৰমৰ মূল্য এহেকে দিলি। সমাজৰ কথা ভাবি দুজনী ছোৱালীৰ জীৱন ধ্বংস কৰিলি, নাৰাখিবি মোক? নাযাবচোন আপুনি, আপুনি থাকিলে অন্ততঃ তেখেতক বুজাব পৰা যাব। নেথাকো, নাহো, আৰু এইখন ঘৰলৈ মই কোনো দিনে নাহো। আপুনি শুনকচোন, কিয়নো এনেকুৱা কৰিছে? চিঞৰ বাখৰ নকৰিবি, আগতে যি কৰিলি কৰিলি, আজিৰ পৰা এইখন ঘৰৰ লগত মোৰ সম্বন্ধ শেষ। আরে জেঠাই, নামা দিবি তই মোক? হ্যাঁ নামা দিবি। পিছে খুড়া ঘরলে আহিছিলে নাকি? বেগ চেগ লৈ আহিলে যে যায়ে মানে, মই আকৌ আহিছোহে। ছে, কথাই পাতিবলৈ নাপালো নহয় ন? অ, যাওঁগৈ। আৰু হয়তো জেঠাইৰক এইখন ঘৰত কোনো দিনে নেদেখিবি। আই ঘৰ বুলি ভাই এটা আছে বুলি এই বয়সতো ইমান কষ্ট কৰি মই ইয়ালৈ আহোঁ, কিন্তু এতিয়া সকলো শেষ। এতিয়া মই কাৰ মুখ চাবলৈ ইয়ালৈ আহিম কচোন তই? তোক ক'ব পাৰোঁ কাৰণে কৈছোঁ। কথাতে কয় নহয় বোলে নাৰীয়ে ঘৰ পাতিবও পাৰে ভাঙিবও পাৰে, সেইজনীয়ে ঘৰখন শেষ কৰি পেলালে। মানে জেঠাই আপুনি? খুৰীয়াৰ কথা কৈছোঁ। মানে আপুনি জেঠাই? সকলোবোৰ কথাই মই গম পালোঁ। কথা কি ফূৰ্তি আনন্দ কৰিবলৈ মই সেইখন ঘৰলৈ আহিম? হে, দুজনীকৈ উঠি অহা ছোৱালীৰ জীৱন তাই ধ্বংস কৰি পেলালে। জেঠাই নিকানিবচোন। মই না গাড়ীৰ চাৰিপাত লৈ আনিবিচোন। আৰে গুণগুণ, তুমি আনিলা দেখোন। হয়। আচ্ছা, এই ঘৰত যদি কিবা ক'বলগীয়া আছে কোৱা, মই কৈ আহিম। নালাগে দিয়ক, আহিছোহে। আচ্ছা, এই এওঁ সুধিব পাৰে, গতিকে মই যে তোমালোকৰ ঘৰলৈ গৈ আছো কথাটো নক'বা। আৰু তুমি এনেকুৱা এটা ভাৱত থাকিবা মই কলৈ গৈছো তুমি নাজানাই, কাৰণ মোৰ এটা বেলেগ কামো আছে, এপাক তোমালোকৰ ঘৰৰ পৰাও মাৰি আহিম। দেউতা আপুনি যাবলৈ ওলাইছে ভালেই লাগিছে, কিন্তু মায়ে যদি? এই মাৰাৰ কথা দৌৰি থাকিব নালাগে, মাৰা তেনেকুৱাই, তেখেতে বেলেগৰ কথা বুজি নাপায় নহয়, নিজৰটোহে বুজে। তেওঁক ইমানবোৰ প্ৰশ্নৰ উত্তৰ কোনে দি থাকে? চিন্তা কৰিব নালাগে, মই যাম আৰু আহিম, হা, থাকিবা। মই জানো জেঠাই, ভুল তেওঁলোকৰ, তেওঁলোকে এটা ভুলৰ শাস্তি ইমান পাইছেই, তাৰোপৰি এতিয়া আপুনি এনেকৈ যাবলৈ ওলাইছে। তই নেজানো এইবোৰ কথা। মই সকলোবোৰ কথাই গম পাওঁ জেঠাই, আৰু সেইকাৰণে গুৱাহাটীৰ পৰা ইয়ালৈ গুচি আহিছোঁ। কালিৰ পৰা মই মোৰ ভুলটো বিচাৰি আছোঁ অশ্ৰু, বিচাৰি আছোঁ মোৰ কোনটো ভুলৰ বাবে মই আজি এনেকুৱা এটা দিন দেখিব লগা হৈছে। তুমি যেনেকৈ মোক ফোন কৰি মাতিছিলা মই ভয় খাইছিলোঁ। মোৰ তোমাৰ লগত টাইম স্পেণ্ড কৰি ভাল লাগে, সেইকাৰণে মই তোমাক ফোন কৰি মাতি পঠিয়ালোঁ।
ময়ো আজিকালি তোমাক লগ পোৱাৰ পাছৰ পৰা অকণমান সহজ হ'ব শিকিছো। নহয় মানে মই কৈছিলো যে আপোনালোকৰ ঘৰখনটো ভালেই আৰু ইহঁত দুজনীকো সৰুৰে পৰা দেখিছো দুইজনী ভালেই, কিন্তু হলে কি হ'ব, বান্ধৱীগৰাকীও ভাল হ'ব লাগিবতো। অর্ধাঙ্গিনী আগবঢ়ালে আইডিয়া 4G, ডাইনাসোর, টিভিএস আপাচি, মেট ব্লু, নিহার জ্যাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার। পূজার সাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স, ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার।